আমাৰ নতুন চৰকাৰখনে দায়িত্ব লোৱাৰ পিছতে অসমৰ জাতীয় জীৱনৰ এগৰাকী উজ্জ্বল জ্যোতিষ্ক হোমেন বৰগোহাঁই দেৱ আমাৰ মাজৰ পৰা আঁতৰি যায়। তেখেতৰ স্মৃতি জীয়াই ৰাখিবৰ বাবে আমি বিভিন্ন সময়ত বিভিন্ন প্ৰচেষ্টা চলাম, কিন্তু খুব তাৎক্ষণিকভাৱে আমাৰ গুৱাহাটীৰ নাৰেঙ্গীৰ পৰা চন্দ্ৰপুৰ হৈ জাগি ভকতগাঁও পৰ্যন্ত অৰ্থাৎ গুৱাহাটী মহানগৰ আৰু মৰিগাঁও জিলাক সংযোগী চন্দ্ৰপুৰ যিটো পথ, সেই পথটো আমি হোমেন বৰগোহাঁই ডাঙৰীয়াৰ নামত নামাকৰণ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। এই পথটোৰ দৈৰ্ঘ্য 50 কিলোমিটাৰ আৰু আমি গুৱাহাটীৰ পৰা উজনিলৈ যাবলগীয়া হ'লে, যোৰাবাটত কিবা অসুবিধা হ'লে প্ৰায় এই ৰাস্তাটো আমি বিকল্প হিচাপে ব্যৱহাৰ কৰোঁ। যথেষ্ট ব্যস্ততাপূৰ্ণ পথ এটা, আমি শ্ৰদ্ধাৰ হোমেন বৰগোহাঁই ডাঙৰীয়াৰ নামত ইয়াক আমি নামাংকিত কৰিছোঁ। পৰৱৰ্তী পৰ্যায়ত তেখেতৰ স্মৃতি জীয়াই ৰখাৰ বাবে ৰাজ্য চৰকাৰে আৰু কেইবাটাও প্ৰচেষ্টা হাতত ল'ব।